প্ৰথমখন অসমীয়া গীতৰ গ্ৰামোফোন ৰেকৰ্ড আৰু প্ৰথমখন নাটকৰ গ্ৰামোফোন ৰেকৰ্ডকে ধৰি প্ৰায় 5000 গ্ৰামোফোন ৰেকৰ্ড সংৰক্ষিত কৰি থোৱা হৈছে মৰাণ শান্তিপুৰৰ গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয়ত। এই সংগ্ৰহালয়টো সুন্দৰভাৱে গঢ়ি তুলিছে সংগীত শিক্ষক তথা সাংস্কৃতিক কৰ্মী উমানন্দ দুৱৰাই, আৰু মই আছোঁ এই সংগ্ৰহালয়ত, আৰু সংগ্ৰহালয়ত মোৰ কাষতে আছে উমানন্দ দুৱৰা। মই প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমে আপোনাক সুধিব বিচাৰিছোঁ, কেনেধৰণে, কি উদ্দেশ্যে আপুনি এই সংৰক্ষণ কৰি ৰাখিছে? প্ৰথম উদ্দেশ্য একো নাছিলে, মই গীত শুনি ভাল পাওঁ, বিশেষকৈ পুৰণি গীত শুনি ভাল পাওঁ। 80 চনমানৰ পৰা যেতিয়া সংগ্ৰহবিলাক কৰিছিলোঁ, তেতিয়া সেই সময়ত আমি গীত এটা মানে মন পচন্দৰ গীত এটা শুনিবলগীয়া হ'লে আমি ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰলৈ এখন চিঠি এখন পঠিয়াব লাগিব অনুৰোধ কৰি, আৰু সেই চিঠিখন গৈ পাই আকৌ আমি শুনা মানে 20 দিন বা এমাহমানৰ ভিতৰতে সেই নিজৰ পচন্দৰ গীতটো সেই ৰেডিঅ'ত বজায় তেতিয়া আমি শুনিবলৈ পাওঁ। কিন্তু তেতিয়া ৰেডিঅ'ত এটা অনুষ্ঠান আছিল যে এয়া গ্ৰামোফোন ৰেকৰ্ডৰ গীতৰ অনুষ্ঠান, কল্পতৰুণে এনেকৈ সুৰৰ সাত কৰি এনেকুৱা এটা আছিলে। তেতিয়া ভাবিছিলোঁ যে পুৰণি গীত মাতবিলাক গ্ৰামোফোন ৰেকৰ্ডতেই বাণীবদ্ধ হৈছিল, ময়ো বিচাৰি যাওঁচোন নিজে শুনিবৰ কাৰণে। সেই প্ৰথম মৰাণৰে এজন মোৰে মানে বন্ধু, দেউতাক আছিল দিলীপ ভট্ট, এখন ৰেডিঅ'ৰ দোকান আছিল, তেওঁৰ পুত্ৰৰ প্ৰায় প্ৰথম 3খন ৰেকৰ্ড পেলনীয়া 3খন ৰেকৰ্ডেৰে মোৰ প্ৰথম এই যাত্ৰাৰ আৰম্ভণি হৈ মানে হৈছিলে। আৰু যদিও মই ভবা নাছিলোঁ যে এই ৰেকৰ্ডখিনিৰে মই এদিন সংগ্ৰহালয় খুলিম, ব্যক্তি আহিব, ইয়াৰ পৰা গৱেষণাৰ থল আছে বা গৱেষণা কৰাও কিছু ব্যক্তি ইয়ালৈ আহিব, সেই বুলি মোৰ মুখ্য উদ্দেশ্য নাছিল। মই নিজে গীত মাত শুনি ভাল পাওঁ, পচন্দৰ গীতটো মোৰ যেতিয়াই মন যাব মই তেতিয়াই শুনিম বুলি ভাবিহে 80 চনৰ পৰা সংগ্ৰহ কৰিছিলোঁ। আৰু তেতিয়াৰ পৰা আজিলৈকে প্ৰায় 5000 আপোনাৰ গ্ৰামোফোন ৰেকৰ্ড আছে, কি কি পুৰণা, কি কি আছে, অথবা যুগমীয়া, অথবা বিশেষ কি আছে? গ্ৰামোফোন ৰেকৰ্ডৰ গীতসমূহ সকলোবিলাকে পুৰণি, গতিকে সকলোবিলাকে আমাৰ এটা জাতীয় সম্পদ। প্ৰথম অসমীয়া গীত বাণীবদ্ধ হৈছিল 1924 চনত প্ৰফুল্ল চন্দ্ৰ বৰুৱাৰ কণ্ঠত। সেই 24 চনত 4টা গীত বাণীবদ্ধ হৈছিল। সেই সময়ত এখন ৰেকৰ্ডত মাত্ৰ 2টা গীতেই বাণীবদ্ধ হয় থাকে আৰু আনখন ৰেকৰ্ডতো 2টা গীত বাণীবদ্ধ। 4টা গীত যেতিয়া তেখেতে পৰীক্ষাত উত্তীৰ্ণ হৈ গীত গাবলৈ পালে, 2খন ৰেকৰ্ডত বাণীবদ্ধ হ'ল, তাৰে এখন ৰেকৰ্ড 1924 চনত বাণীবদ্ধ হোৱা এখন ৰেকৰ্ড আমাৰ হাতত সংগ্ৰহ হৈ আছে, আৰু দ্বিতীয়খনৰ ৰেকৰ্ডৰ কথা আৰু আজিলৈকে মই জ্ঞাত নহয় বা কাৰো ওচৰত আছে বুলি গম নাপালোঁ। গতিকে 100 বছৰত ভৰি দিয়া এই দুৰ্গা পূজাৰ 23 চন ক্ৰছ কৰিলে, 23 চনৰ দুৰ্গা পূজাৰ ক্ৰছ কৰিলে আমি সেইখন ৰেকৰ্ডৰ আমি 100 বছৰত ভৰি দিম। গতিকে আমি অসমীয়াও কিমান চহকী বা সেই ৰেকৰ্ডখন কিমান মূল্যৱান সকলোৱে জানে। তাৰ লগতে প্ৰথম নাটক জয়মতী 1936 চনত জ্যোতিপ্ৰসাদ আগৰৱালাৰ পৰিচালনা, বিষ্ণুপ্ৰসাদ ৰাভাৰ পৰিচালনাত জ্যোতিপ্ৰসাদ আগৰৱালাই নিজেও এটা অভিনয় কৰিছে। শিশু ভূপেন হাজৰিকাই তাত ল'ৰা ৰজা চৰিত্ৰটো কৰিছে, গদাপাণী কৰিছে সেই গ্ৰামোফোন ৰেকৰ্ডখনত ফণী শৰ্মাই, গাঠি হাজৰিকা কৰিছে বিষ্ণুপ্ৰসাদ ৰাভা, জয়মতী কৰিছে যৌৱনেশ্বৰী দাস। সেই বোলছবিখনৰ পাছত, এবছৰৰ পাছত বোলছবিখনৰ পৰা মাত্ৰ অকল ডালিমিকেই মাত্ৰ আনিলে জ্যোতিপ্ৰসাদ আগৰৱালাই, বাকী সম্পূৰ্ণ আন আনসকলক লৈ সেই নাটকবিলাকৰ পৰা আৰম্ভ কৰি এই এনেধৰণেৰে শিল্পীসকলৰ কণ্ঠত বাণীবদ্ধ হোৱা গীতৰ ৰেকৰ্ড ইয়াত 5000 অসমীয়া গীতৰ ৰেকৰ্ডৰ ইয়াত সংগ্ৰহ হৈ আছে। মই এইখিনিতে এটা দৃশ্য দেখুৱাব বিচাৰিম যে সংগ্ৰহালয়ত এনেধৰণে সুন্দৰভাৱে সজাই থোৱা আছে গ্ৰামোফোন যন্ত্ৰ আৰু গ্ৰামোফোন ৰেকৰ্ড। মই এটা দৃশ্য দেখুৱাম যে 1924 চনত HMV গ্ৰামোফোন ৰেকৰ্ড কোম্পানীয়ে একেলগে উলিওৱা অসমীয়া গীতৰ প্ৰথম 2খন ৰেকৰ্ডৰ এখন গ্ৰামোফোন ৰেকৰ্ড, অৰ্থাৎ 2খন ৰেকৰ্ড আছিল আৰু তাৰে এখন এইখন। প্ৰথমখন অসমীয়া গীত, প্ৰথম একেলগে অসমীয়া গীতৰ ৰেকৰ্ড, আৰু এই গীতকেইটা, এই কণ্ঠশিল্পী আছিলে প্ৰফুল্ল চন্দ্ৰ বৰুৱা, গীতকেইটা আছিল ফুলো ফুলিলে, জোনাই হাঁহিলে, হৃদয় বিদৰি উঠে হতবেদনা। এনেধৰণে বহু পুৰণা গীত আছে যি গীত কেৱল মাত্ৰ গ্ৰামোফোন ৰেকৰ্ডতে পোৱা যায়, সাধাৰণতে দেখিবলৈ পোৱা নাযায় বা শুনিবলৈ পোৱা নাযায়, কিন্তু সুন্দৰভাৱে সংৰক্ষণ কৰি ৰখা হৈছে। ইয়াত যি গীত অথবা সংলাপ অথবা নাটকৰ কিছু কথা ইয়াত পোৱা যায় এই যি গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয়, সঁচাকৈ এক সুন্দৰ প্ৰচেষ্টা। আমি পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ। এইখিনি কৰিবলৈ যাওঁতে আপুনি চৰকাৰৰ অথবা কাৰোবাৰ সহায় লৈছেনে?
বৰ্তমানলৈকে মই প্ৰকৃততে বিচৰা নাই, বিচাৰিলে হয়তো পালোহেঁতেন। গতিকে নিৰাশো নহওঁ, মনটো ভাল লাগি থাকক বুলি একক প্ৰচেষ্টাৰে যিমানখিনি পাৰিছোঁ কৰিছোঁ। অৱশ্যে নাই দিয়া বুলি নকওঁ যিহেতু মই বিচৰা নাই কাকো। ধন্যবাদ জনাইছোঁ। এই হৈছে উমানন্দ দুৱৰা, আৰু উমানন্দ দুৱৰাৰ এয়া হৈছে গ্ৰামফুড ৰেকৰ্ড সংগ্ৰহালয়। আৰু এই সংগ্ৰহালয়টোৱে সঁচাকৈ এক চমক সৃষ্টি কৰিছে বুলি ক'ব লাগিব। আৰু বিশেষকৈ সাংস্কৃতিক দিশৰ যিখিনি সম্পদ, এই সম্পদখিনি সংৰক্ষণ কৰাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে উমানন্দ দুৱৰাই। আমিও শুভেচ্ছা জনাইছোঁ যাতে আৰু আগবাঢ়ি যাওক, আৰু সাংস্কৃতিক দিশৰ যিখিনি সমল, সেই সমলবোৰ যুগমীয়া কৰি ৰাখক আৰু চিনাকি কৰি দিয়ক।